Hello, my dear student. Moi R.K. Bhuya, Department of Mathematics, Diu College. আমি আলোচনা কৰি আছো পার্শিয়াল ডেরিভেটিভ। পার্শিয়াল ডেরিভেটিভৰ সম্পৰ্কে ইতিমধ্যে আমি আলোচনা হোৱাট ইজ পার্শিয়াল ডেরিভেটিভ এটো আলোচনা কৰা হৈছে হায়াৰ অৰ্ডাৰ পার্শিয়াল ডেরিভেটিভ এটো আলোচনা কৰা হৈছে এক্সাম্পল কৰা হৈছে আজি আমি আলোচনা কৰা টপিকটো হল ভেৰি ইন্টাৰেষ্টিং দুটা কৰিম আমি টোটাল ডিফারেন্সিয়াল পার্শিয়াল ডেরিভেটিভৰ ভিতৰতে হোৱাট এবাউট দ্য টোটাল ডিফারেন্সিয়াল আৰু ডিফারেন্সিবিলিটি এটা ফাংশন কিতে ডিফারেন্সিবল হ'ব এটা ফাংশন যেটা ডিফারেন্সিবল হ'ব তাক ডিফারেন্সিবিলিটি থকা বুলি কম যে ঠিক আছে আমি টপিকক লগি আহম টোটাল ডিফারেন্সিয়াল এটা এই ডিফারেন্সিয়াল শব্দটো চাও ডিফারেন্সিয়াল যেটো শব্দ এই শব্দটো আমি সিঙ্গল ভেৰিয়েবলত আগে বুজি লব লাগিব ডিৰাইভ আমি ইতিমধ্যে কি পাইছো যে ডিৰাইভেটিভ পাইছো সিঙ্গল ভেৰিয়েবলত আৰু ডিফারেন্সিয়াল ডিরাইভেটিভটো আছিল কি যদি ফাংশনটো আমাৰ y ইকুয়াল fx হয় তেলি ডিরাইভেটিভটো আছিল dy dx f dash x বুলিও কৈছিল আমি f dash x এই দুটাক আমি dy dx বা f dash x এটো হল ডিরাইভেটিভ বা ডিফারেন্সিয়াল কোএফিসিয়েন্ট আৰু ডিফারেন্সিয়াল অসমীয়াত হলি অবকল আৰু এটো হল অবকলজ ডিফারেন্সিয়াল হলি এটো হল dy is the differential of the variable y. dx is the differential of the variable x. heneke ami dt is the differential of the variable t. gotike differential aru derivative ekin hoy ekhini kotha monot rakha etia what is tell your backha to ki differential dy is equal ki man jodi y is a function of x hoy y is a function of x যদি এটো y is a function of x হয় তেতিয়া আমি কি কৰিম dy মানে f dash x dx y to যদি x ৰ ফলন হয় y is a function of x গতিকে x ৰ ইনক্ৰিমেন্ট তো থাকব ডিফারেন্সিয়াল তো থাকব x ৰ ডিফারেন্সিয়াল তো থাকব গতি কি কৰবা লাগব dy মানে y ডেরিভেটিভ ইনটু ডিফারেন্সিয়াল অফ দি ভেরিয়েবল x ঠিক আছে সিঙ্গল ভেরিয়েবলত ডিফারেন্সিয়াল আমি দেখছো এটা আমার ফাংশনটো হইছি এটা আছিল y ইকুয়াল fxy বার ফাংশনটো হল আমার f of xy ডাবল ভেরিয়েবল হতে অর্ডিনারি ডেরিভেটিভ নাই গটিকে ইয়াত ডিফারেন্সিয়াল বুলি কল লগে লগে এতে কি হ'ব পার্শিয়াল ডেরিভেটিভ fx fy গটিকে ফাংশন অফ সেপারেল ভেরিয়েবলত ডিফারেন্সিয়াল শব্দটো এই যেটো আমি ডিফারেন্সিয়াল এই শব্দটো ডিফারেন্সিয়াল এই শব্দটো জানবা লাগিব তাৰ পিছতে টোটাল ডিফারেন্সিয়ালটো আহিব কি কম আমি সা টোটাল ডিফারেন্সিয়াল হ'ব কি টোটাল ডিফারেন্সিয়াল ফাংশনটো ইবাৰ fxy হলি df আমি জানকে dy ইকুয়াল f dash x ৰ হলনি কি হলো fx এই fx f function to with respect to x derivative kora with respect to x derivative partial derivative ahi jabo with respect to x derivative with respect to y derivative logot monot rakhba with respect to x derivative eto ordinary difference eto differential dx are eto differential dy same type eto hol asil ordinary derivative aro asil amar ki eto differential of x গতিকে এই কথাটো মনত ৰাখবা ডিফারেন্সিয়াল অফ x এটো থাকপই আৰু ডিফারেন্সিয়াল অফ y থাকপই এটো কি আছে ডিফারেন্সিয়াল অফ y লগত কি থাকব পার্শিয়াল ডেরিভেটিভ উইথ রেসপেক্ট টু y ডিফারেন্সিয়াল অফ x ৰ লগত থাকব পার্শিয়াল ডেরিভেটিভ উইথ রেসপেক্ট টু x গতিকে df ইজ ইকুয়াল এই কথাটো আসলতে কি del f del x dx del f del y dy অফ পার্শিয়াল ডেরিভেটিভতে এই ধাৰণাটো আমি পাইছো ফাংশন অফ সেভারেল ভেরিয়েবলত এটো এটা কিন্তু দুইটাই থাকবো সাবা df এটো del f বুলি নকম কিন্তু df মনত ৰাখবা df মানে একচুয়ালি কি এই ফাংশনটো df মানে চলতে হল এই ফাংশনটো x আমি যদি আমি ফাংশনটো fxy বুলি ধৰিলম আমাৰ ধাৰণাটো কেনে হ'ব x plus delta x পইণ্টটো ধৰিলে x plus delta x y plus delta y বা পইণ্টটো ধৰি লব পাৰা মাইনাস fxy এই ধাৰণাটো হ'ব আমাৰ df মানে
এই ধাৰণাটো আৰু এইটো ইজুকেল আমি দেখাম এইটো মানে কি fx partial derivative with respect to x plus fy partial derivative with respect to y ঠিক আছে এটা ধৰা এটো মুখস্থ ৰাখব লাগিব আমি যদি ফাংচন অফ সেভাৰেল ভেৰিয়েবল নহয় ফাংচন অফ 3 ভেৰিয়েবল হয় তেতিয়াহ'লে কেছটো কিন্তু ঘটনাটো এনেকুৱা হৈ যায় 3 ভেৰিয়েবল হলি এটা ভেৰিয়েবল বেছি গতিকে df ইকুয়াল কি হৈছে del f del x dx del f del y dy del f del z dz আৰু যদি ভেৰিয়েবল বাঢ়ি যাই থাকে এনেকৈ আমি ইনক্ৰিজ কৰি থাকিব পাৰো মূল ধাৰণাটো কিন্তু একে এটোৱে ধাৰণা এটা এক্সাম্পল কৰবা দিব এক্সাম্পল কৰবা দিলে আমাক ফাংচনটো ধৰা দিয়া থাকব এনেকৈ ফাংচনটো দিয়া আছে সাপোজ ধৰা f x y z এটো 3 ভেৰিয়েবলত দিছি এটা দিছে এটো লগ এটো হলি লগ বুলজ দেই এতিয়া আমি কি কৰিম প্ৰথম আমাৰ কাম হ'ব কি এটো দিয়া আছে প্ৰথম আমাৰ কাম হ'ব fx হইল fy হইল fz হইল ঠিক আছে এতিয়া এই সূত্ৰটোত বহে দিয়া এটো সূত্ৰত গতিকে df জিতে আমি উলম df যদি উলম জিতে তে উত্তৰটো আমাৰ dz dy dx এইটা এনসাৰটো থাকব গতি fx টু বহে দিয়া fx del f del x ৰ মান বহে দিয়া 6 কৈ আছে এটো ধৰ এটো আমি পাৰ্শিয়াল ডেৰিভেটিভ করলু কি করলু x twice x cube গতিকে 2 থাকিলে 3 নামি 6x square 6x square এটো with respect to x partial derivative পুছো y constant 0 z constant 0 গতিকে এটো 6x square dx বাকি কেটা তেনে ধৰণে বিশেষ একো দিগদাৰ নাই এনেকুৱা তোমালোকক টোটাল ডিফাৰেনশিয়েল কৰবা দিবা পাৰিম এটা অতি ইম্পৰ্টেন্ট এক্সাম্পল আছে তোমালোকৰ তে এপ্লিকেশনটো তাৰমানে এক্সাম্পলটো বুজি ল প্ৰথম এক্সাম্পলটো কৰবা লাগিব এটা সার্টেন ফ্যাক্টরি ডেইলি আউটপুট ইমান এটা ফ্যাক্টরিৰ আউটপুটটো ইমান মানে ইমান সনখিনি প্ৰডাক্ট হয় ফাংশন এটা দিছে আমাক q ইজ এ ফাংশন অফ 60k to the power half l to the power 1/3 তে k আৰু l টো কি জানিলো where k denote the capital invest k টো হল কিমান টকা আমি ইনভেস্ট কৰছো আৰু l দি সাইজ অফ লেবাৰ ফোর্স আৰু কিমান লেবাৰ আমি তাতে খটইছো k টো হল এমাউন্ট পয়সা বুজাইছি ক্যাপিটাল বুজাইছি আৰু l এ লেবাৰ বুজাইছি ঠিক আছে আমাক দুটামান ডাটা দিয়া আছে কারেন্ট ক্যাপিটাল ইনভেস্টমেন্ট দিয়া আছে $900,000 ঠিক আছে আৰু 1000 work hour or labor 1000 ঘন্টা লেবাৰ 1000 ঘন্টা করছি আৰু পয়সা খটইছো আমি $900,000 এটা আমাক কি লবাৰিছি এস্টিমেট কৰবা দিছি চেঞ্জ ইন আউটপুট টু কি মানে এটো ধৰণৰ ফাংচনত হৈ আছে এটা যদি আমি চেঞ্জ কৰি দিও কি চেঞ্জ করছো মানে যদি আমি l আৰু k ৰ মানটো চেঞ্জ কৰি দিও পয়সা ইনভেস্ট কৰা কামটো কম বেছি কৰি দিও বা l টো কম বেছি কৰি দিও তেতিয়ালি আমাৰ এই q টো কিমান কম বেছি হয় এটো লবা লাগে মানে কি এস্টিমেট দি চেঞ্জ আউটপুট result of capital investment is increase capital to বাঢ়াই দিছো আৰু লেবাৰ টু ডিক্ৰিজ কৰি দিছো 2 work hour 1000 আছিল তো 2 ঘন্টা কমাই দিছো তো পইচাটো বাঢ়াই দিছো 1000 এটা কথা হৈছে বাঢ়াই দিছো মানে এটো হল কাৰ বাঢ়াই দিছো k to capital এই k to capital বুঝই k বাঢ়াই দিছো k দিছো গতিকে আমি কি কৰিম dk হইলো dk ইকুয়াল আমি 1000 হলে 1 ধৰিম এটো তাৰ মানে 1 ধৰিম আমি dk ইকুয়াল 1000 হলে 1 এটো যেটো 1 ধৰিম এতে আমি কি হ'ব 900 ধৰিম 1000 টো কাটি দিছো দুটাতে আমি ক্যালকুলেশনটো একে হ'ব অঙ্কটো মাল্টিপ্লিকেশন আছে যেটো সহজ হ'ব আমাৰ এখিনি কথা এটা আমাক দিয়া কি আছে সব ফাংশনটো দিয়া আছে এটো k ইকুয়াল দিয়া আছে 900 ধৰলো আমি 900,000 to বাদ দিছো l to our 1000 hour work দিয়া আছে এটো দিছো work hour dk equal 1000 দিয়া আছিল আমি 1 লৈছো এই কাৰণে এটো 900 লৈছো গতিকে dk বা del k dl equal -2 কি লিখলো আমি এতে কি দিয়া আছে ডিক্রিজ বাই আৰু এটো হল ইনক্রিজ হলি পজিটিভ ধৰছো ডিক্রিজ হলি নেগেটিভ ধৰছো ঠিক আছে এখিনি কথা এনেকে ধৰবা del l বুলি ক'ব পাৰো এতিয়া আমি কি হলো পার্শিয়াল ডেরিভেটিভৰ অলপ আগতে পালো এটো সূত্ৰ এই সূত্ৰটোত বহে দিয়া চেঞ্জ টু উলৱাৰ কাৰণে dq ইকুয়াল del q del k dk del q del l dl কাৰণ এতে ভেৰিয়েবল k আৰু l দিছি x আৰু y হলনি
গতিকে ডেল কিউ ডেল এল এতিয়া ইয়াক আমি পাৰ্চিয়েল ডেৰিভেটিভ কৰা উইথ ৰেচপেক্ট টু কে হাফ ইনটু কে টু দি পাৱাৰ হাফ মাইনাছ ওৱান বাকীখিনি কনষ্টেণ্ট কে দি পাৰ্চিয়েল ডেৰিভেটিভ কৰিছোঁ কাৰণে ডি কে আহি গৈছে এনেকৈ এইটো এল এ ডি কৰিছোঁ এইটো আহিল এইখিনি কেলকুলেশ্যন তোমালোকে কৰিবা তাৰপিছত এইখিনি কেলকুলেশ্যন চিম্প্লিফাই কৰা কৰি মানকেইটা বহাই দিয়া এই মানকেইটা আমাৰ বহাই দিয়া ইয়াতে দিয়া মানকেইটা আমাৰ ইয়াতে দিয়া মানকেইটা বহাই দিয়াৰ পিছত আমি এই ৰিজাল্টটো পাম আৰু এইটো যদি কেলকুলেশ্যন কৰোঁ আমি পালোঁ মান মাইনাছটো কেতিয়া পালোঁ আমি ছাবষ্টিটিউটিং দি ভেলুজ অফ কে এল ডি এল এইকেইটা মান বহাই দিয়াৰ পিছত আমি পালোঁ মাইনাছটো মানে কমি গৈছে ডিক্ৰিজ হৈছে আমাৰ প্লাছ হ'লে ইনক্ৰিজ গতিকে এইটো হ'ল কি হ'ল আমি $1,000 বেছিকৈ ইনভেষ্ট কৰিছোঁ আৰু 2 ঘণ্টা লেবাৰ ৱৰ্ক কমে দিলি কি ঘটনা হৈছে সেইখিনি কথা প্ৰশ্নটোৰ পৰা লেখা গতিকে আউটপুট ডিক্ৰিজ বাই 2 ইউনিট ডিক্ৰিজকৈ লিখছোঁ এইটো মাইনাছ হৈছে হেন কেতিয়া ডিক্ৰিজ হৈছে এইখিনি আমাৰ লিখিব লগা আউটপুট ডিক্ৰিজ বাই 2 ইউনিট বাকীখিনি কিতাপত আছে হেন কেপিটেল ইনভেষ্টমেণ্ট ইনক্ৰিজ ইমান এণ্ড লেবাৰ ইজ ডিক্ৰিজ ইমান আৱাৰ্ছ গ'ল এনচাৰটো আমাৰ ঠিক আছে এইটো এটা অতি ইম্পৰ্টেণ্ট প্ৰব্লেম নেক্সট আমি আলোচনা কৰোঁ ডিফাৰেঞ্চিবিলিটি হোৱাট এবাউট দ্য ডিফাৰেঞ্চিবিলিটি এটা চা এই গ্ৰাফটো তোমালোকে চাওঁ ফাংচন অফ 2 ভেৰিয়েবলত এডাল এক্স এক্সিছ ৱাই এক্সিছ ঠিক আছে এইটো অৰিজিন অ এডাল কাৰ্ভ এডাল টেনজেণ্ট এডাল যে আছে এডাল টেনজেণ্ট এই পইণ্টটো হ'ল এই পইণ্টটো হৈছে কি এক্স নট এফ এক্স নট এইটো পইণ্ট আৰু এইটো পইণ্ট হৈছে কি এক্স নট প্লাছ ডেল এক্স নট এফ এক্স নট প্লাছ ডেল এক্স নট ঠিক আছে এইখিনি ডেল এফ এক্স নট এতিয়া এইটোৱে নি এই এফ এক্স নট প্লাছ ডেল এফ এক্স নট আৰু এতিয়া ডেল এফ ইজুকেল এইটো পাৰ্থক্যটো অলপ আগতে আমি পাইছোঁ এইখিনি ডেল এফ এক্স নট এইটো ৱাইৰ মানটো আৰু এইখিনি এক্সৰ মানটো এইটো এইখিনিত আমি বুজিলোঁ এতিয়া আমি মনত ৰাখিব লগা কথা হ'ল এইখিনি কথা মনত ৰাখিব লাগিব ডেল এফ ইজুকেল আহোঁ দুটাৰ পাৰ্থক্য এইখিনিলৈকে আমাৰ একো দিগদাৰী হ'লে এইখিনি কথা মনত ৰাখিব লাগিব এতিয়া এইখিনি কেনেকৈ আহিল আমি আলোচনা কৰোঁ চাওঁ এনেকৈ চাওঁ ডি ৱাই ডি এক্স ইজুকেল ছিংগুল ডেৰিভেটিভত আমি লিখিছিলোঁ কি এনেকৈ লিখিছিলোঁ ফাংচন অফ ছিংগুল ভেৰিয়েবলত এইটো ৱাই ইজ এ ফাংচন অফ এক্স এইখিনি আমাৰ চিনাকি ডেৰিভেটিভত এতিয়া আমি কি কৰিব পাৰোঁ এইখিনি এই ডেল এক্সটো অমিট কৰিছোঁ ডি এক্সো অমিট কৰি দিছোঁ গতিকে ডি এফ এইটো ডি এফো লিখিব পাৰোঁ ডেল এফো লিখিব পাৰোঁ ডি এফ ইজুকেল বা ডেল এফ ইজুকেল ডেল ৱাই এইটো ডেল ৱাই মানে এই ডেল ৱাই একচুৱেলি কি ডেল ৱাই বাই ডেল এক্স লিমিটটো ছিগনিফিকেণ্ট আছে ডেল এক্স টেন্স টু 0 এইটো ইজুকেল এইটো ডেৰিভেটিভৰ একদম আৰম্ভণিৰ ফৰ্মুলাটো মনত কৰা ছিংগুল ডেৰিভেটিভৰ এতিয়া ডেল ৱাই মানে কি ডেল ৱাই মানে এইটো আৰ পাৰ্থক্যটো ডেল এফ মানে ফাংচনটো ইনক্ৰিজ হৈছে আৰু ডিক্ৰিজ হৈছে আমি মেপত চালোঁ এইখিনি হ'ল এফ এক্স নট আৰু এইখিনি এফ অফ এক্স নট প্লাছ ডেল এক্স এইখিনি গতিকে ডেল ৱাইৰ মানে ৱাইৰ বৃদ্ধি এইটো নহ'ল ৱাইৰ বৃদ্ধি বা এফৰ বৃদ্ধি এতিয়া তোমালোকে এটা কথা মনত কৰা আৰু কি কথা মনত কৰিব লাগিল চা একেলগে থাকিল নেকি আচ্ছা এতিয়া তোমালোকে এটা কথা মনত কৰা এই মিন ভেলু থিয়ৰমত এফ এক্স ফাংচনটো কণ্টিনিউৱাছ ডিৰাইভেবল হয় তেতিয়া মিন ভেলু থিয়ৰম মতে এফ বি মাইনাছ এফ এ ইজুকেল বি মাইনাছ এ এফ ডেছ এক্স এফ ডেছ যাই আমি ধৰিছিলোঁ যাই ইজুকেল এইটো এই বস্তুটোক আমি কি কৰিব পাৰোঁ এফ বি ইজুকেল এফ এ এইটো তোমালোকে চিনাকিয়ে মাত্ৰ এবাৰ দেখিলে মনত পৰিব বি মাইনাছ এ এফ ডেছ যাই এনেকৈ লিখিছিলোঁ এফ বি ইজুকেল এফ এ প্লাছ বি মাইনাছ এ এফ ডেছ
যাই ঠিক আছে বি মাইনাছ এ মানে এখিনি তিতা চাই এই ঘটনাটোৱে কৈছোঁ আমি এতিয়া এইটো এফ বি মাইনাছ এফ এ এফ বি মাইনাছ এফ এই দুটাৰ পাৰ্থক্য এফ বি মাইনাছ এফ এ এফ বি মাইনাছ এফ এ এই এফ বি মাইনাছ এফ এ এইটো এফ বি মাইনাছ এফ এ এতিয়া লেখা ইকুৱেল টু এইটো মাইনাছ মাইনাছ চিনটো এতিয়া লেখা আমি সমান চিনটো এতিয়া লিখিলোঁ গতিকে ইহঁত দুটাৰ পাৰ্থক্যটো বি মাইনাছে এফ ডেছ যায় এই বি এফ ডেছ যায় এক্স নট এফ ডেছ এক্স নট আৰু এইটো হ'ল পাৰ্থক্যখিনি ডেল এক্স নট বি মাইনাছে মানে ইহঁতৰ পাৰ্থক্যখিনি ডেল এক্স নট এইটো এতিয়া প্লাছ আহিলেতো এইটো ক'ৰ পৰা আহিল এইটো আমাৰ বুজিব লগা কথা এই বস্তুটো আহিল ক'ৰ পৰা এই এতিয়া লিমিট মই কৈছিলোঁ না এইটো মানে কি আছিল এইটো হ'ল লিমিটিং ভেলুটো হ'ল এইটো লিমিটটো যদি আমি নেলিখোঁ এই ডেলতে লিখোঁ লিমিটটো নেলিখোঁ লিমিটটো ক'ৰবাততো লিখিব লাগিব এই এতে লিমিটটো লিখিছোঁ আমি এতে লিমিটটো লিখিছোঁ আমি এতে লিমিটটো লিখিছোঁ এনেকৈ একচুৱেলি এই লিমিটটো এইটো একে আমি এক্সপ্ৰেছ কৰিম এতিয়া এপচাইলন ইজ টেন্স টু 0 হ'ব যেতিয়া ডেল্টা এক্স টেন্স টু 0 এতিয়া চাওক ডেল্টা এক্স টেন্স টু 0 আছে লিমিট ডেল্টা এক্স টেন্স টু 0 আছে এটা ডেল্টা এক্স টেন্স টু 0 হোৱাৰ লগে লগে এই এপচাইলন টেন্স টু 0 হৈ যাব হোৱাৰ লগে লগে আমাৰ এই ডেফিনেশ্যনটো ইয়াতে আহি গ'লোঁ অৰিজিন ঘূৰিলোঁ গতিকে মূল কথাটো হ'ল এইখিনি আছিল আমাৰ আইডিয়াটো এতিয়া আমাৰ অহা এইটো ফাংচন অফ ছিংগুল ভেৰিয়েবলৰ ধাৰণাটো আমি এইখিনি যে ক'লোঁ ফাংচন অফ ছিংগুল ভেৰিয়েবল এটা ফাংচন অফ ডাবল ভেৰিয়েবলত কি হ'ব ফাংচন অফ ডাবল ভেৰিয়েবলত ডেল এফটোতো ডেল এফ বা ডি এফ যি লেখা তুমি এইবাৰ ডাবল ভেৰিয়েবল মাইনাছ এইটো আইডিয়া ছিংগুল ভেৰিয়েবল মাইনাছ এফৰ ইনক্ৰিমেণ্ট এক্সৰ ইনক্ৰিমেণ্ট আৰু এক্সটো এটা এক্স ৱাই দুটাৰে ইনক্ৰিমেণ্ট আৰু এক্স নট ৱাই নট ঠিক আছে ডাবল ভেৰিয়েবলত এতিয়া ডাবল ভেৰিয়েবলত এই দুটাৰ পাৰ্থক্যটো আৰু আমি জানো ইয়াৰ পাৰ্চিয়েল ডেৰিভেটিভটো ডি এক্স লিখিম আমি ডেল লিখিছোঁ কাৰণে এতিয়া ডেল এক্স লিখিছোঁ এনেতো এইটো ডি এক্স লিখিম আমি কিন্তু এতিয়া ডেল এক্স লেখাৰ এইটো ডি এফ হ'লি এইটো ডেল লেখোঁতে ডেল লিখিছোঁ ডেল আৰু ডিৰ মাজত কিয় লিখিছোঁ আৰু সেইখিনি অলপ পাৰ্থক্য আছে সেইখিনি আইডিয়াটো গম পাম অলপ পাছত আমি তাৰপিছত এইটো এফ ৱাই ডেল ৱাই এতিয়া ডি আৰু ডি ৱাই কিয় লেখা নাই আমি ডেল লিখিছোঁ ডেল এক্স আৰু ডি এক্স এই ডি এক্সটো হ'ল লিমিটিং ভেলু কাৰ লিমিটিং ইয়াৰ লিমিটিং ভেলু ডেল এক্স টেন্স টু 0 তাৰমানে আমি এই দিয়া ডেল এফ যি লিখিছোঁ এতিয়া লিমিটিং ল নাই লিমিট কিন্তু লেখবাই লাগিব এই ইনকে লিখি দিছোঁ এপচাইলন 1 ডেল্টা এক্স প্লাছ এপচাইলন 1 ডেল্টা টু লিমিটটো ইয়াতে লিখিছোঁ আৰু লিখি দিছোঁ কি এপচাইলন 1 এপচাইলন 2 টেন্স টু 0 কিতে টেন্স টু 0 যেতিয়া ডেল্টা এক্স ডেল্টা ৱাই টেন্স টু 0 গতিকে লিমিটটো আমি এতে আবদ্ধ কৰি দিছোঁ গতিকে আমি পাৰ্চিয়েল ডেৰিভেটিভটো তোমালোকে কি মনত ৰাখিব লগা কথা হ'ল এইখিনি হ'ল যদি ফাংচন অফ ভেৰিয়েবল ভেলুবোৰৰ এটা ফাংচন আৰু পইণ্ট আৰু তাৰ ইনক্ৰিমেণ্ট পইণ্টৰ পাৰ্থক্যটো আমি পাৰ্চিয়েল ডেৰিভেটিভৰ দ্বাৰা দেখাব পাৰোঁ এফ এক্স পাৰ্চিয়েল ডেৰিভেটিভ উইথ ৰেস্পেক্ট টু এফ এক্স ডি এক্স লিখিম ইয়াৰ পিছত ডেল এক্স এফ ৱাই ডেল ৱাই আৰু এপচাইলন 1 এপচাইলন 2 আমি ল'লোঁ লিমিটিং ভেলুৰ কাৰণে লিখিছোঁ ঠিক আছে এই যি ঘটনাটো কৰিলোঁ এই এফ এক্স ৱাই ইজ ছেড টু বি ডিফাৰেঞ্চেবল ইন দি ৰিজন আৰ আৰু যদি এই ঘটনাটো হয় এনেকুৱা ঘটনাটো হয় তেতিয়াহ'লে এফ এক্স ৱাই ফাংচনটোক এই ফাংচনটোক আমি কি বুলি ক'ম ডিফাৰেঞ্চেবল ফাংচন বুলি ক'ম ক'ত ডিফাৰেঞ্চেবল এই ৰিজনটোত ডিফাৰেঞ্চেবল তাৰমানে এফ এক্স ফাংচনটো যিটো ৰিজনত ডিফাইন কৰিছোঁ সেই ৰিজনটোতে সি ডিফাৰেঞ্চেবল এতিয়া প্ৰপাৰ ডেফিনেশ্যনটোক লগি আহা এইখিনি আমাৰ চিনাকি হ'ল এইখিনি আমি ব্যাখ্যা কৰিলোঁ ঠিক আছে the function f(x,y) is differentiable at x naught y naught এটা পইণ্টত সেই পইণ্টটো ক'ত আছে তাৰ ৰিজন ডিফাইন কৰা ৰিজন আৰত আছে if the increment of f can be expressed del f is equal fx partial derivative with respect to x del x partial derivative with respect to y del y epsilon 1 del x epsilon 2 del x epsilon or epsilon 1 epsilon 2 tends to 0 zeta delta x delta y tends to 0 এখিনি কন্ডিশন তেতিয়াহ'লে কি বুলি কম আমি দেন fxy is said to be differentiable in the region r
আসলতে ই একচুৱেলি এফ এক্স ইজ ডিফাৰেঞ্চিবল এট ডেট পইণ্ট ইন আৰ এই এক্স নট ৱাই নটটো যিকোনো পইণ্ট লৈছোঁ আমি ৰিজনটোৰ গতিকে যিকোনো পইণ্ট এটাত যদি ডিফাৰেঞ্চিবল হয় গোটেই ৰিজনটোতে ডিফাৰেঞ্চিবল গতিকে ডিফাৰেঞ্চিবিলিটিৰ আমি ডেফিনেশ্যনটো আমি গম পালোঁ এতিয়া ডিফাৰেঞ্চিবিলিটিৰ এটা নেক্সট অতি ইম্পৰ্টেণ্ট ধাৰণা হ'ল ডিফাৰেঞ্চ ছিংগল ভেৰিয়েবলতো পাইছোঁ এটা ফাংচন ডিফাৰেঞ্চিবল হ'লে ই কণ্টিনিউৱাছ হ'বই ডাবল ভেৰিয়েবলত ক'লোঁ ডিফাৰেঞ্চিবল ছিংগল ভেৰিয়েবলত হায়াৰ ছেকেণ্ডাৰী লেভেলতে কৈছোঁ আমি ক্লাছ 12ত এটা ফাংচন ডিফাৰেঞ্চিবল হ'লে ই কণ্টিনিউৱাছ হ'বই ধৰি ল'লোঁ এই ফাংচনটো ডিফাৰেঞ্চিবল এক্স নট ৱাই নট আমি প্ৰুভ কৰিব লাগে কণ্টিনিউট ফাংচনটো কণ্টিনিউৱাছ এটা কণ্টিনিউটিৰ মেইন মূল ধাৰণাটো হৈছে কি লিমিটিং ভেলু ইজুকাল ফাংচনেল ভেলু লিমিটিং ভেলু কাৰ লিমিটিং ভেলু এই এক্স ৱাই ইয়াৰ লিমিটিং ভেলু কাৰ এক্স ৱাই টেন্স টু এক্স নট ৱাই নট এফ এক্স নট ৱাই নট পইণ্টত এইটো এ বিও ল'ব পাৰা এ বি হ'লে এইটো এক্স ৱাই টেন্স টু এ বিও ল'ব পাৰা গতিকে এই লিমিটিং ভেলু ইজুকাল ফাংচনেল ভেলু মেইন ধাৰণাটো ইয়াতে কেনেকৈ লিখছি লিমিটটো বাহিৰত লিখছি এক্স ৱাই টেন্স টু এক্স নট ৱাই নট একে ধাৰণাটো লেখা ষ্টাইলটো অলপ বেলেগ ইয়াতে লিখছি এফ এক্স ৱাই মাইনাছ এফ এক্স নট ৱাই নট এনেকৈ লিখলি ইজুকাল 0 চেম কথা এইটো আমি এনেকৈ লিখিব পাৰোঁ কাৰণ কনষ্টেণ্টত লিমিট ল'লি এইটোতো কনষ্টেণ্ট এটা ভেলু কনষ্টেণ্ট ওলাই গৈছে কনষ্টেণ্টত লিমিট নলওঁ একে কথা এইটো আকৃতিত লিখছে এখন গতিকে আমাৰ মূল প্ৰশ্নটো এটা ফাংচন ডিফাৰেঞ্চেবল মানে কি এইটো ডিফাৰেঞ্চেবল মানে আমি জানিলোঁ অলপ আগতে ডিফাৰেঞ্চেবল মানে হ'ল এইটো এটা ফাংচন ডিফাৰেঞ্চেবল এটা ফাংচনটো কণ্টিনিউৱাছ বুলি দেখাব লাগে চাওঁ এটা ফাংচনটো ল'লোঁ উই চুজ টু শ্ব' ডেট এই ফাংচনটো এই পইণ্টত কণ্টিনিউৱাছ আৰু ইকুইভেলেণ্টলি এইটো মই ক'লোঁ যে এইটো আমি এইটো দেখাম তাৰমানে লিমিটিং ভেলু ইজুকাল ফাংচনেল ভেলু য'ত ডেল্টা এক্স ইজুকাল এক্স মাইনাছ এক্স নট ডেল্টা ৱাই ইজুকাল ৱাই মাইনাছ ৱাই নট ধৰিছোঁ আৰু ডেল্টা এফ মানে ডেল্টা এফটো এফৰ ইনক্ৰিমেণ্ট ঠিক আছে গতিকে এফ অফ এক্স ৱাই মাইনাছ এফ এক্স নট ৱাই নট আহাৰ তাৰমানে ডেল্টা এফ মানে এফৰ ইনক্ৰিমেণ্ট মানে এইটো ইনক্ৰিমেণ্টৰ পাৰ্থক্য তাৰমানে ডেল্টা এফ এতিয়া আমাৰ উদ্দেশ্য হৈছে এইটো ইজুকাল 0 দেখাব লাগে এইটো যদি 0 দেখাব পাৰোঁ তেতিয়াহ'লে আমি আমাৰ উদ্দেশ্যটো পূৰণ হ'ব এতিয়া আমাক দিয়া আছে চিন্স এফ ইজ ডিফাৰেঞ্চেবল এট এক্স নট ৱাই নট গতিকে ডিফাৰেঞ্চেবলৰ ডেফিনেশ্যন মতে এইটো অলপ আগতে পালোঁ আমি ডিফাৰেঞ্চেবলৰ ডেফিনেশ্যন মতে এতিয়া কি হ'ব এপচিলন 1 আৰু এপচিলন 2 টেন্স টু 0 হ'ব যদি ডেল্টা এক্স ডেল্টা ৱাই টেন্স টু 0 হয় এতিয়া ছয়টোত আমি লিমিট ল'লোঁ এই ইনক্ৰিমেণ্টত লিমিট ল'লোঁ লিমিট কি ডেল্টা এক্স ডেল্টা ৱাই টেন্স টু 0 গতিকে লেফ্ট ছাইডে লিমিট লওঁ ৰাইট ছাইডেও লিমিট ল'লোঁ এইটো ৰাইট ছাইডেও লিমিট লওঁ লিমিট এপ্লাই কৰি দিয়া কি লিমিট লৈছোঁ ডেল্টা এক্স টেন্স টু 0 ডেল্টা এক্স টেন্স টু 0 এইটো 0 ইজ পাৰমানে এইটো 0 গতিকে ফাংচন ইনটু 0 এইটো 0 এইটো 0 ইনটু এপচিলন 1 0 ইনটু এপচিলন 2 গতিকে টোটেল ভেলুটো 0 গতিকে আমি কি পালোঁ এইটো ইজুকাল পালোঁ 0 আৰু আমি কি দেখাব গৈছিলোঁ এইটোৱে দেখাব নগৈছিলোঁ আমি এইটো দেখাব গৈছিলোঁ আমি গতিকে আমাৰ উদ্দেশ্যটো ছাকচেছ গতিকে এটা ফাংচন যদি ডিফাৰেঞ্চেবল হয় তেতিয়াহ'লে ফাংচনটো কণ্টিনিউৱাছ হ'ব নেক্সট আৰু এটা থিয়ৰিত লগি আহা এইটো প্ৰুফ নালাগে এতিয়া কৈছে ইফ এ ফাংচন অফ এক্স ৱাই এফ এটা এক্স ৱাইৰ ফলন এফ পাৰ্চিয়েল ডেৰিভেটিভ উইথ ৰেচপেক্ট টু এক্স পাৰ্চিয়েল ডেৰিভেটিভ উইথ ৰেচপেক্ট টু ৱাই এটা ফাংচন দিয়া আছে আমাক এফ এক্স ৱাই এটা ফাংচন দিয়া আছে এই ফাংচনটো ইয়াৰ পাৰ্চিয়েল ডেৰিভেটিভটো আৰু উইথ ৰেচপেক্ট টু ৱাই এই দুটা কণ্টিনিউৱাছ যদি হয় কণ্টিনিউৱাছ ক'ত কণ্টিনিউৱাছ তাক ডিফাইন কৰা ডিস্কখনত কণ্টিনিউৱাছ তেতিয়াহ'লে এফ ইজ ডিফাৰেঞ্চেবল এইটো কথা মনত ৰাখবা আমি কওঁ যে এই ফাংচনটো কণ্টিনিউৱাছ এক নম্বৰ কথা ই কণ্টিনিউৱাছ হ'লে এই ফাংচনটো ডিফাৰেঞ্চেবল হ'ব প্ৰুফটো তোমালোকক নালাগে বুলি কৈছে কিন্তু এপ্লিকেশ্যনটো লাগিব অংক আহিব পাৰে কেনেকুৱা অংক আহিব পাৰে চাওঁ এতিয়া দিছে প্ৰশ্নটো দিছে চ' ডেট
ফাংচন ইজ ডিফাৰেঞ্চেবল এট অল এক্স ৱাই এক্সৰ সকলো মানৰ কাৰণে এইটো ডিফাৰেঞ্চেবল গতিকে আমি এই প্ৰপাৰ্টিটো ইউজ কৰিম কি কৰিম আমি উই নো ডেট পলিনমিয়েল ফাংচনছ আৰ কণ্টিনিউৱাছ আমি ইতিমধ্যে কণ্টিনিউৱাছ ফাংচনৰ প্ৰপাৰ্টি মতে জানো পলিনমিয়েল ফাংচনছ আৰ কণ্টিনিউৱাছ আৰু আমাক যিটো এই ফাংচন দিছে এই ফাংচনটো হ'ল পলিনমিয়েল ফাংচন গতিকে এই ফাংচনটো কণ্টিনিউৱাছ গতিকে প্ৰথম চৰ্তটো পূৰণ হ'ল কণ্টিনিউৱাছ এতিয়া ইয়াৰ পাৰ্চিয়েল ডেৰিভেটিভ হ'ল এই ফাংচনটোৰ পাৰ্চিয়েল ডেৰিভেটিভ হ'ল এইটো পাৰ্চিয়েল ডেৰিভেটিভ ল'লোঁ ৰিজাল্ট পালোঁ এইটো পাৰ্চিয়েল ডেৰিভেটিভ ইজ অলছ' এ পলিনমিয়েল ফাংচন পালোঁ গতিকে কণ্টিনিউৱাছ গতিকে এই পাৰ্চিয়েল ডেৰিভেটিভটো কণ্টিনিউৱাছ এইটো পাৰ্চিয়েল ডেৰিভেটিভো একেদৰে কণ্টিনিউৱাছ হেন্স বিকজ এফ এক্স এফ ৱাই আৰ অল পলিনমিয়েলছ ইন এক্স ৱাই পলিনমিয়েল ফাংচনছ ইন এক্স ৱাই দে আৰ কণ্টিনিউৱাছ থ্ৰু আউট দি প্লেন পলিনমিয়েল ফাংচনবিলাক কণ্টিনিউৱাছ Therefore, the sufficient condition of differentiability theorem, we assure that f must be differentiable at xy. গতিকে তোমালোকে কি কৰবা এটা ফাংচন ডিফাৰেঞ্চিয়েবল বুলি দেখাব লাগলে ফাংচনটো কণ্টিনিউৱাছ হয় না চেক কৰবা পাৰ্চিয়েল ডেৰিভেটিভ উইথ ৰেসপেক্ট টু এক্স উইথ ৰেসপেক্ট টু ৱাই হইলে কণ্টিনিউৱাছ হয় না চেক কৰা তেতিয়া যদি হয় ফাংচনটো ডিফাৰেঞ্চিয়েবল তা হোমৱৰ্ক তোমালোকৰ অংক এক্সাৰসাইজত কিতাপত এইকেইটা আছে এইখিনি তোমালোকে প্ৰেক্টিছ কৰি লওঁ আমি আলোচনা কথাৰ দ্বাৰা পঢ়া কথাখিনিৰ দ্বাৰা এইখিনি গোটেইখিনি কৰিব পাৰিম তোমালোকে পাৰবা মোৰ বিশ্বাস ইয়াতে আমি